ডিসকাস কৰিম ল অফ ডমিনেন্স ল অফ ডমিনেন্স মানে কিছুমান ফৰ্ম এনেকৈ আমি এতিয়া কৈছিলোঁ হাইটৰ দুটা ফৰ্ম টল এণ্ড ডুৱাৰ্ফ ওকে এতিয়া মেণ্ডেলে এক্সপেৰিমেণ্ট কৰি দেখিলে যে টল কেৰেক্টাৰ ইজ ডমিনেন্ট অভাৰ ডুৱাৰ্ফ ওকে সেইটোৱে আমি এতিয়া ডিসকাস কৰিব গৈছোঁ ডমিনেন্ট মানে কি আৰু এটা আমি পাম ৰিসেসিভ মানে কি ওকে এতিয়া মেণ্ডেলৰ এক্সপেৰিমেণ্টত কি কৰিলে মেণ্ডেলে parent plant হিসাবে কি ললে tall plant মানে tall pea plant অলরেডি আগত কৈছিলো গুটি এক্সপেৰিমেন্ট বিলাকত কি ইউজ কৰিছিলে pea plants ইউজ কৰিছিলে সো tall pea plant ক্ৰস কৰিলে কাৰ লগত dwarf plant ৰ লগত dwarf এতিয়া অলৰেডি মই আগৰ ক্লাস বিলাকত কৈছিলে ফিনোটাইপ আৰু জিনোটাইপ যেটো আমি চকুৰে দেখি আছো ওকে দ্যাট ইজ কি ফিনোটাইপিক ফিজিক্যাল এপিয়ারেন্স অবজারভেবল ইফেক্ট যেটো আছে অবজারভেবল ইফেক্ট আমি কি দেখিছো এটা উখ দেখিছো এটা সাপোর্ট দেখিছো গতিকে উখটো দ্যাট মিন্স টলটো কি হ'ব ফিনোটাইপিক ক্যাৰেক্টাৰ আৰু যে উখ হৈছে তাৰ কাৰণে তো কিবা এটাটো থাকিব লাগিব ওকে সো তাৰ কাৰণে যেটো জিন আমি ইয়াত আমি কি বুলি লিখিছো টি দুটাই কি বুজাইছে টল বুজাইছে অলৰেডি দুটা কিয় লিখিছো তাৰ কাৰণটো হৈছে এই টল যেটো প্লান্ট ইউটো কাভাৰ পৰা আগত জন্ম হৈছে ফাৰ্টিলাইজেশন হৈ গলে যেটো কনসেপ্ট মই সেক্স ডমিনেশন ইন হিউম্যানটো তোমালোক দিছিলো দ্যাট মিন্স টি জিন বুলি নাই এই জিনটো যেটো অখ বুজাইছে হেতুক আমি বুজাবৰ কাৰণে আমি কি হৈছে এটা লেটাৰ দি ডিনোট কৰিছো দ্যাট ইজ টি ওকে কাৰণ ই কি হয় ডিপ্লয়েড গতিকে এটা সেট এই প্ল্যানটো এটা সেট কৰ পৰা পাইছিলে মেল কৰ পৰা পাইছিলে আৰু এটা কৰ পৰা পাইছিলে ফিমেল প্ল্যান্টৰ পৰা পাইছিলে লাইক দ্যাট ইয়াটো ড্ৱাৰ্ফটো কি পাব এটা কাৰ পৰা পাইছে মেলৰ পৰা পাইছে এটা কাৰ পৰা মানে মাদাৰৰ পৰা পাইছে এটা কৰ পৰা ফাদাৰৰ পৰা পাইছে সো হেকাৰণে আমি কি লিখিছো এটো ফৰ্মত লিখিছো টি ওকে দ্যাট ইজ ইন এ ডিপ্লয়েড কন্ডিশন এতিয়া অকল আমি এটা ক্যাৰেক্টাৰ লৈ পেলাই ষ্টাডি কৰিছো কি ক্যাৰেক্টাৰ হাইটৰ দুটা ফৰ্ম এটা কি টল আৰু এটা ডুৱাৰ্ফ ঠিক আছে আমি কি ষ্টাডি কৰিব গৈ আছো যে কোনটো ক্যাৰেক্টাৰ ডমিনেন্ট হয় ওকে এতিয়া এটো হৈছে প্যাৰেন্ট যেতিয়া ফাৰ্টিলাইজেশন হ'ব অলৰেডি কৈছিলো কি হ'ব লাগিব হ্যাপ্লয়েড হ'ব লাগিব থ্ৰু দা প্ৰসেস অফ মিয়োসিস ইয়াটো কি হ'ব লাগিব হ্যাপ্লয়েড হ'ব লাগিব হ্যাপ্লয়েড হ'ব যাওঁতেনে কি ফৰ্মেশন কৰিব তেতিয়া হলে গেমিটস ফৰ্মেশন কৰিব তো গেমিটস ফৰ্মেশন কৰে হ্যাপ্লয়েড হ'ব হ্যাপ্লয়েড বিলাক আমি এনেকৈ লিখিব these are haploid gametes এতিয়া এই গেমিটটো ইয়াৰ লগত ফিউজ কৰিব পাৰে এটিও লগত ফিউজ কৰিব পাৰে আলটিমেটলি আমি একেটাই পাম ফৰ সিম্পলিফিকেশনৰ কাৰণে অকল আমি কি দেখাইছো এটা দেখাইছো ইয়াত সিম্পলিফিকেশনৰ কাৰণে কাৰণ একেই পাম যদি ই ইয়াৰ লগত ফিউজ হয় আকৌ ডিপ্লয়েড হৈ গ'ল বাট এটা আমি কি জেনাৰেশন পালো F1 first filial generation first generation so আমি এইটো দেখি থকা নাই that this is called genotype আমি কি দেখিলো প্ল্যান্টটো মেন্ডেলে কি দেখিলে টল প্ল্যান্ট কেতিয়া দেখিছিলে এটা পিওর টল প্ল্যান্ট আৰু এটা ড্ৱাৰ্ফ প্ল্যান্টৰ লগত যেটা ক্ৰস কৰিছিলে F1 জেনাৰেশনত যিমান বিলাক প্ল্যান্ট পাইছিলে অল আৰ টল that means কি ক্ৰস কাল আউট কৰিছিলে এটা উখ এটা সাপোর্ট ওকে তেনেকুৱা ঢেৰ প্ল্যান্টছ লৈ ব্ল্যাক ক্ৰস কৰিছে তো ক্ৰস কৰে ৰিজাল্টটো কি পালে যেটো ফার্স্ট জেনারেশনত পালে সব বিলাক প্ল্যান্টে কি পালে টল দ্যাট মিন্স কি এই ড্ৱাৰ্ফ প্ৰডিউসিং যেটো জিন আছে হি কি হ'ব পৰা নাই এক্সপ্ৰেছ হ'ব পৰা নাই দ্যাট মিন্স কি টল ইজ ডমিনেন্ট ওভাৰ ড্ৱাৰ্ফ টল ক্যাৰেক্টাৰটো ডমিনেন্ট ক্যাৰেক্টাৰ হয় আৰু হি কাক ৰিসেসিভ কৰি ৰাখিছে ড্ৱাৰ্ফ ক্যাৰেক্টাৰটো ৰিসেসিভ কৰি ৰাখিছে ঠিক আছে এতিয়া আমি অবজারভেবল ইফেক্ট কিন্তু আমাৰ এইটো ভিতৰত হৈ আছে এটো জেনোটাইপ আৰু এটো কি ফিনোটাইপ আৰু এটো হৈছে জেনোটাইপ অলৰেডি মই আগৰ ক্লাস বিলাকত ফিনোটাইপ আৰু জেনোটাইপৰ কনসেপ্টটো দি আহিছো তেতিয়া কনফিউজন থাকিলে তাত এবাৰ চাই লও that is genotype and that is phenotype now after that if self pollination বা যদি F1 individuals বিলাকৰ মাজত ক্ৰস কৰা যায় ক্ৰস between
F1 individuals ইহঁতৰ মাজত যদি ক্ৰছ কৰা যায় তেতিয়াহ'লে কি হ'ব ক্ৰছ কৰিছো কাৰ মাজত F1 ইণ্ডিভিজুৱেলছৰ মাজত এবাৰ আমি কি পাম সেকেন্ড জেনাৰেশনটো পাম গতিকে ইয়াত কি আহিব তেতিয়াহ'লে capital T small t এটো এটা ইণ্ডিভিজুৱেলছ সাপোজ মই দেখাইছো মেল সাপোজ আমি ফিমেল হিচাপে লৈছো লাইক দ্যাট ইয়াৰ এটা সাপোজ male that one is post female so here same way gamete will be produced that is the gametes capital T small t here capital T small t now if this gamete fuse with this then capital T if this gamete fuse with this then capital T small t if this fuse with this then capital T small t and this fuse with this then small t I write this setup here it's this parent is that again what do we get in this is F2 what do we get in F2 T then capital T small t then again capital T small t then small t now see this is F1 generation he got all plants tall where in F1 generation ketia F1 generation tall paise jetia cross korisile tolor logot dwarf plant mane dwarf to express hoboi pora nai tarpor ami gom pai goisu je ki hoy dwarf to recessive character at F2 generation goi bela jeta center majot selfing korile ebar kar majot selfing korise tall plants or majot ki korise cross korile nijor hador majote korise to korte a interesting result pai gol interesting result to ki pale jetu phenotype dekhile tar ratio to pale so etu tall ekhini ata gita ki hobo tall so tinta ki paise tall aru what কি হৈছে dwarf মানে রেশিওটো কি হৈ গল 3:1 this ratio is called phenotypic ratio 3:1 is the phenotypic ratio etia eta ki pale dwarf but F1 generation sob bila ki plants asil tall plants e asil dwarf character to kor pura ahile that means dwarf character relating gene is present in F1 individuals but unable to express mane dwarf producing kora gene to tetia hole kod asile ei F1 individuals bilakor gat asile mane etu format asile khali e ki korisile dominant character to ki kori rakhisile suppress kori rakhisile mane express hobole dia nasile kuntu express ise dominant character the character which is express suppressing the other character juntu character express over that character is called as dominant character another one that character is juntu express over pura that is called as recessive character recessive traits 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 recessive traits okay yak ki kori rakhise suppress kori rakhise but যেতিয়া হি নেক্সট জেনাৰেশনৰ কাৰণে আমি হতৰ মাজত ক্ৰছ কৰিলো নেক্সট জেনাৰেশনৰ কাৰণে আকৌ যেতিয়া গেমিট বনালে কিয়তে কি হৈছে আকৌ গেমিট বনিবেল আকৌ যেতিয়া ফিউজ হৈ গল তেতিয়া F2 জেনাৰেশন এই যে যেটো ৰেশিও পাইছো 3:1 that is not from F1 generation that is from F2 generation কিমান ৰেশিও পালে 3:1 that is called as phenotypic ratio আৰু যদি কোনবাই কোডে what is the genotypic ratio অলে জিনোটাইপৰ কনসেপ্টৰ পৰা যদি সোৱা জিনোটাইপিক ৰেশিওটো কি হ'ব ক'ব পাৰিব না TT আৰু ক'বা কি TT আছে না নাই গতিকে TT আমি কিমান পাইছো 1 capital T small t কিমান পাইছো 2 small t কিমান পাইছো 1 that is called as genotypic ratio okay to এই দুটা কন্ডিশনত in that condition ইহত কি হৈ আছে পিওর ফর্মত নাই এটা কি আছে tall producing kora gene ase aru another is ki dwarf producing kora gene ase but ei to ki hobo pora character express koribo pora nai why because e ki kori rakhise
suppress কৰি ৰাখিছে okay so in Mendel experiment he got in F2 generation not in F1 in F2 generation the phenotypic ratio is 3:1 তো 3:1 পাইছে মানে কি এতিয়া এনেকা নহয় যে অকল মেন্ডেল অকল 4টা প্ল্যান লৈ পেলাই ক্ৰস কৰিছে তাৰে 3টা অখ পাইছে এটা সাপোর্ট পাইছে থাউজেন্ডস অফ প্ল্যানস ক্রস কৰি আলটিমেটলি ডিরাইভ কৰি পেলাই এই ৰেশিওটো দিছে যে ৰেশিও উইল বি লাইক দিস যদি 3টা অখ পোৱা যায় এটা সাপোর্ট পাব সাপোর্ট পোৱাৰ চান্স আছে এনেকা কনফাৰেন্স নলবা যে অকল 4টা প্ল্যান লৈছে ক্রস কৰিলে আমি 3টা অখ পালো এটা সাপোর্ট পালো থাউজেন্ডস অফ প্ল্যানছত ক্রস কৰি ডিরাইভ কৰি হি গেভ দ্যাট ৰেশিও ইট ইজ কল্ড phenotypic ratio okay the phenotypic ratio পাবৰ কাৰণে প্ৰথম কি হৈছে pure tall plan মানে এইকাৰণে মই pure বুলি কৈ আছো বাৰবাৰ that is called pure tall plan বা homozygous word to use কৰিব পাৰো homozygous but আমি ইয়াতে ইউজ কৰিব পাৰো homozygous ইনে সাধাৰণতে হায়াৰ ক্লাছ বিলাকত লাগে homozygous condition homozygous condition মানে so ইয়াত দুইটাই কি ইয়াত আছে same ফৰ্মত আছে that is also in homozygous condition okay ইয়াত আমি tall পাইছো but ইয়াত কি আছে homozygous dominant ফৰ্মত আছে দুইটাই same ইয়াতো homozygous recessive ফৰ্মত আছে এটো homozygous but ইয়াত homozygous ফৰ্মত নাই ইয়াত এটা কি আছে capital টি এটা small এটা যদি এটা ফৰ্মত আছে এটা বেলেগ এটা ফৰ্মত আছে এটো কি ফৰ্মত থকা বুলি ক'ব heterozygous form but heterozygous ফৰ্মত থাকিলেও সোৱা কি হৈছে ই dominant character তে কি কৰি ৰাখিলে suppress কৰি ৰাখিলে এই কাৰণে ইয়াত সব প্লেন বিলাক যিমান বিলাক প্লেন আছে all প্লেন কি পালে tall that means from that point তুমি গম পাই গৈছা যে dwarf character তে এক্সপ্ৰেছ হ'ব পাৰে that means কি কৰিছে tall character তে suppress কৰি ৰাখিছে but F2 generation এইটো পুৰা ক্লিয়াৰ হৈ গল যে this F1 generation থকা individuals also containing the dwarf related gene but unable to express কেনে গম পালো because এতিয়া F1 ৰ individuals বিলাক আকৌ ক্ৰস কৰা গল তেতিয়া দেখা গল যে কি 3:1 phenotypic ratio তিনটা অখ থাকিলে এটা সাপোর্ট আছে গতিকে সাপোর্টটো কোত আছিল that means support producing that dwarf producing gene is present in F1 generation individuals so that is called law of dominance or dominant character বিলাক এটা ভালকে চালে দেখিবা dominant character can be expressed in homozygous condition also in heterozygous condition that is the important point dominant characters can be expressed in homozygous condition that to express hoboi also in heterozygous condition মানে এটা কি আছে capital আৰু এটা small that means আমি normally dominant character বোৰ upper case letter দি পেলাই বুজাও আৰু generally যিবিলাক recessive character হেবোৰ সাধাৰণতে normally lower case letter দি লিখো হেকাৰণে আমি কি লিখিছো যেটো dwarf character আমি small t লিখিছো generally আমি lower case letter দি বুজাও normally এতিয়া ইয়াত কি হৈছে এটো যেটো dominant ইয়াত কি কৰিছে suppress কৰি ৰাখিছে গটিকে এটো হৈছে কি ইয়াত আমি কি পাইছো tall so tall p planes ৰ কাৰণে tall is a dominant character so ইয়াত কি পাইছো tall পাইছো গটিকে tall character to কি heterozygous condition ত এক্সপ্ৰেছ হৈছে but ইয়াত dwarf to character to এক্সপ্ৰেছ হ'ব পাৰিছে জানো নাই পৰা গটিকে recessive characters are only expressed in which condition homozygous recessive condition okay one major difference between dominant and recessive character that means dominant characters are expressed in homozygous dominant condition as well as in heterozygous condition but recessive characters are expressed only in homozygous recessive conditions not in heterozygous condition so that is the law of dominance so here you have to remember these two ratios also phenotypic ratio is 3:1 in F2 generation and another genotypic ratio is 1:2:1 from the same experiment we can also let's describe the second law also law of segregation okay law of segregation means here you see here in tall plants two genes are together this capital T here also small t but formation of the second gamete they are separating okay and then again they produce this F1 individuals again they have become diploid again they separating during the formation of gametes through the process of meiosis you see yeah jodio ami tall paiso that means dwarf producing gene to ase the gamete formation korte enaka hua nai je dominant karone moi besike jam recessive karone toy komke jabi enaka hua nai equally etia hoyto etu logot u fuse kora son jeneke ase yar logot u fuse koribo pare enaka hua nai je jodio
tall আৰু dwarf জিন দুটা একেটা ইন্ডিভিজুৱেলছৰ গাত আছিল এনেকা হোৱা নাই যে ইয়াক মাৰি পেলোৱা নাই dwarf ক্যাৰেক্টাৰটো ৰিসেসিভ বুলি ই খালি কি হ'ব পৰা এক্সপ্ৰেছ হ'ব পৰা নাই এটা যেতিয়া আকৌ গেমিট ফৰ্মেশন কৰিব নেক্সট জেনাৰেশনৰ কাৰণে যে ইয়াৰ ইন্ডিভিজুৱেলছ বিলাকক নেক্সট জেনাৰেশন মানে F2 জেনাৰেশনৰ কাৰণে যেতিয়া গেমিট ফৰ্মেশন কৰিব গৈ আছে সিহঁতৰ এনেকা হোৱা নাই যে মই ডমিনেন্ট কাৰণে মই গেছিকে গেমিটত যাম হেতু নহয় ওকে ইহঁত কি হৈছে যেনেকে এজ ইউজুৱেল ডমিনেন্ট ৰিসেসিভ বুলি কথা নাই এজ ইউজুৱেল আকৌ ইন্ডিপেন্ডেন্টলি হতে কি হৈছে সেগ্ৰিগেট হৈ গুছি গৈছে তো সেগ্ৰিগেট হৈ গুছি গৈ পেলে কোনটো গেমিটে কাৰ লগত ফিউজ কৰিব সেই হিচাপত কি পাম আমি নিউ ইন্ডিভিজুৱেলছ বিলাক পামগে যদি ইয়াৰ ফলৰ পৰা ড্ৱাৰ্ফ ক্যাৰেক্টাৰটো আহিছে এফলৰ পৰা ড্ৱাৰ্ফ ক্যাৰেক্টাৰটো আহিছে সো এইটো দিস ইন কি হোমোজিগাছ কন্ডিশন হেকাৰণে আমি ইয়াত কি পাইছো এটা ওয়ান ইজ ড্ৱাৰ্ফ so from that same experiment we can describe the law of dominance also law of segregation also that is based on monohybrid cross okay that two law is based on monohybrid cross next we are going to discuss the third law that is law of independent assortment thank you